নমস্কাৰ আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী নৱবৰ্ষৰ প্ৰথম দিনা গুৱাহাটীবাসীলৈ উপহাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মহানগৰীৰ ৰাজপথত চলাৰ বাবে দুশখন ই বাছ মুকলি কৰে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই ৰূপনগৰৰ এ এছ টি চিৰ কাৰ্যালয়ত মুকলি কৰে ই বাছ সেৱা ই বাছ সেৱাৰ মুকলিৰ লগে লগে যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট সুবিধাজনক হ'ব মহানগৰবাসীৰ বাবে গুৱাহাটীত তেৰটা পথত চলিব ই বাছ এই ই বাছত দিব্যাংগ লোকৰ বাবেও আছে বিশেষ সুবিধা যাত্ৰীয়ে ছুইটছ টিপিলেই খোল খাব বাছৰ দুৱাৰ বাছত আছে ইমাৰ্জেঞ্চি এক্সিটৰ কেইবাখনো উইণ্ডো বাছসমূহত থাকিব চি চি টিভি এইবাৰ ফুল চাৰ্জ দিলে এশ ষাঠি কিলোমিটাৰ চলাব পৰা যাব বাছ জ্যেষ্ঠ নাগৰিক দিব্যাংগ আৰু মহিলাৰ বাবে সংৰক্ষণযুক্ত আসন বাছত উঠিলেই যাত্ৰীয়ে দিব লাগিব দহ টকা প্ৰতি তিনিও কিলোমিটাৰত দিব লাগিব পোন্ধৰ টকা চন্দ্ৰপুৰ মিৰ্জা বাইহেতা সোণাপুৰক সামৰি লোৱা হ'ব চন্দ্ৰপুৰ মিৰ্জা আৰু ৰূপনগৰত চাৰ্জিং ষ্টেচন কৰা হ'ব ডিজেল চালিত বাহনসমূহ বন্ধ কৰাৰ চেষ্টা চলোৱা হৈছে উৰণীয়া সেতুৰ তলত ই ভি চাৰ্ভিছ ষ্টেচন খোলাৰ ব্যৱস্থা কৰা হ'ব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে ই বাছ সেৱা মুকলি কৰি ঘোষণা কৰে গুৱাহাটীবাসীলৈ উপহাৰ দিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা চৌব্বিছ বৰ্ষৰ এই প্ৰথম প্ৰভাতৰ সময়ছোৱাত আমি দুশখন ইলেক্ট্ৰনিক বাছ সেৱাৰ শুভাৰম্ভণি কৰিবলৈ ইয়াত সমবেত হৈছো ইয়াৰ লগে লগে চাৰ্জিং ষ্টেচনসমূহো আজি আমি আৰম্ভ কৰিম যাতে এটা ভৱিষ্যতমুখী পদক্ষেপৰ জৰিয়তে আমি নতুন বছৰটোক আদৰণি জনাব পাৰো দুহেজাৰ তেইছ চনৰ এক জানুৱাৰী দিনাখনো আমি গুৱাহাটীৰ ৰাইজক এশখন চি এন জি বাছ উপহাৰ দি নতুন বছৰ আৰম্ভ কৰিছিলো আৰু একেটা পৰম্পৰা অব্যাহত ৰাখি এই বছৰ আমি দুশখন ইভি বাছ বা ইলেক্ট্ৰিকেল বাছ গুৱাহাটীবাসী ৰাইজক উপহাৰ দি আমি নতুন বছৰ আৰম্ভণি কৰিব খুজিছো আৰু গুৱাহাটী মহানগৰৰ উপকণ্ঠ অঞ্চল দুয়োটাৰ বাবে প্ৰয়োজনীয় এটা হাইব্ৰীড ছিষ্টেম আমি প্ৰৱৰ্তন কৰিছো যাতে আমাৰ ইয়াতে হাই ৰেঞ্জ আৰু ল' ৰেঞ্জ এ চি দুয়োটা বাছ সেৱা আমি আৰম্ভ কৰিব পাৰোঁ এই বাছ সেৱা আমি গুৱাহাটী আৰু ইয়াৰ উপকণ্ঠ অঞ্চলত পৰিচালনা কৰিম বিশেষকৈ গুৱাহাটী নগৰৰ মহানগৰৰ পৌৰ নিগম এলেকাৰ উপৰিও আমি দাঁতিকাষৰীয়া চন্দ্ৰপুৰ ধাৰাপুৰ মিৰ্জা এইমছ গুৱাহাটী শুৱালকুছি বাইহাটা আৰু জাগিৰোডক আমি এই ই ভি বাছ সেৱাৰ ভিতৰত সামৰি লব বিচাৰিছো এই ইলেক্ট্ৰনিক বা ই ভি বাছসমূহ ইলেক্ট্ৰিক বাছসমূহে যাতে ইন্ধনৰ সমস্যাৰ সন্মুখীন নহয় তাৰ বাবে আমি ৰূপ আৰু নতুন বছৰ পহিলা দিন সাংবাদিকৰে মত বিনিময় কৰিছে মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই কৃতজ্ঞতা জনাইছো আপোনালোকৰ বিভিন্ন প্ৰশ্নৰ বা আপোনালোকৰ মনত উদয় হোৱা বিভিন্ন প্ৰশ্নৰ স্বাভাৱিকতে মই উত্তৰ দিম তাৰ আগতে মই কেইটামান পৰিসংখ্যা কেইটামান খবৰ কেইটামান নতুন চিন্তা আপোনালোকৰ আগত অৱগত কৰিব খুজিছো আৰু মই এই বক্তব্যখিনি শেষ কৰাৰ পিছত আপোনালোকে যদি কিবা প্ৰশ্ন কিবা ফাৰ্ডাৰ ক্লাৰিফিকেশ্যন আপোনালোকে বিচাৰে নিশ্চয় সেইখিনিও আমি আগবঢ়াম যোৱাবাৰৰ পৰা আমি এটা আৰম্ভ কৰিছিলো যে আমি কি ধৰণে চৰকাৰখন পৰিচালনা কৰোঁ চৰকাৰখনে দুবছৰ আঠ মাহ সময় পাৰ কৰি গ'ল আৰু একত্ৰিশ ডিচেম্বৰ দুহেজাৰ তেইছ চনলৈকে আমি বৰ্তমানলৈকে এশ বাৰখন কেবিনেট বৈঠক আমি অনুষ্ঠিত কৰিছিলোঁ আৰু এই কেবিনেট বৈঠকসমূহত পোন্ধৰশ তেৰটা সিদ্ধান্ত আমি গ্ৰহণ কৰিছিলোঁ আৰু এই পোন্ধৰশ তেৰ সিদ্ধান্তৰ আমি তেৰশ সত্তৰটা সিদ্ধান্ত আমি ইতিপূৰ্বে যাক কয় ইমপ্লিমেণ্ট কৰিছোঁ বা আমি ইমপ্লিমেণ্ট কৰিবলৈ সক্ষম হৈছোঁ যদি মই দুহেজাৰ তেইছ চনৰ বিষয়ে কব যাওঁ দুহেজাৰ তেইছ চনত আমি চল্লিশখন কেবিনেট বৈঠক আমি অনুষ্ঠিত কৰিছিলো আৰু দুহেজাৰ তেইছত আমি ফাইভ হাণ্ড্ৰেড ছেভেন্টি এইট আমি কেবিনেটত সিদ্ধান্ত লবৰ বাবে আমি সক্ষম হৈছিলো আমি এটা পৰম্পৰা আৰম্ভ কৰিছিলো যে বছৰৰ কেইটামান মাহত অন্ততঃ বিশেষকৈ বানপানী নথকা মাহকেইটাত আমি গুৱাহাটীৰ বাহিৰত কেবিনেট অনুষ্ঠিত কৰাৰ যোৱা বছৰটোৰ আমি চাৰিখন কেবিনেট গুৱাহাটীৰ বাহিৰত আমি অনুষ্ঠিত কৰিছিলোঁ ডিব্ৰুগড় পানেৰী দিল্লীত আমি এখন কেবিনেট অনুষ্ঠিত কৰিবলগীয়া হৈছিল আৰু আনখন হ'ল তিনিচুকীয়াত আৰু এতিয়ালৈকে চৰকাৰে দায়িত্ব লোৱাৰ পিছত আমি তেৰখন কেবিনেট বৈঠক গুৱাহাটীৰ বাহিৰত আমি অনুষ্ঠিত কৰিছিলোঁ ধেমাজি বঙাইগাঁও হাফলং তেজপুৰ কোকৰাঝাৰ শিলচৰ যোৰহাট ডিব্ৰুগড় পানেৰী তিনিচুকীয়া আৰু নতুন দিল্লী ইয়াৰ এটা খুব ভাল পজিটিভ ৰিজাল্ট এটা আছিলে যে এই গোটেইকেইখন জিলাতে আমি যিসমূহ ডেভেলপমেণ্ট প্ৰজেক্ট আমি এনাউন্স কৰিছিলো এই প্ৰায়বোৰ প্ৰজেক্টে ইতিমধ্যে আমি ক্ৰিয়ান্বিত কৰাৰ কামত আমি আগবাঢ়িবলৈ সক্ষম হৈছিলোঁ দুহেজাৰ একৈশ চনৰ পৰা দুহেজাৰ ডিচেম্বৰ দুহেজাৰ তেইছ অৰ্থাৎ যোৱা তিনি বছৰত মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত দুশ একষষ্ঠিখন মিটিং অনুষ্ঠিত হৈছিল আৰু টু হাণ্ড্ৰেড ছিক্সটি ওৱান মিটিঙত কেবিনেট ডিচিশ্যনক বাদ দি এট দ্য লেভেল অফ চিফ মিনিষ্টাৰ আমি তিনি হাজাৰ দুশ ঊনানব্বৈটা আমি সিদ্ধান্ত লৈছিলোঁ থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড এইটি নাইন আৰু আমি যদি চাব যাওঁ তেতিয়াহ'লে ই তিয়াল্লিছটা ডিপাৰ্টমেণ্টতে ই জড়িত হৈ আছিল আৰু কেবিনেট মিটিঙত বাদ দিও টু হাণ্ড্ৰেড ছিক্সটি ওৱান আমি পৰ্যালোচনা বৈঠক আমি অনুষ্ঠিত কৰিছিলো দুহেজাৰ তেইছ চনত আমাৰ কেবিনেট মন্ত্ৰীসকল মই মুখ্যমন্ত্ৰী হিচাপে জিলা অসমৰ আঠাইশখন জিলা মই ভ্ৰমণ কৰিছিলো দুহেজাৰ তেইছ চনত আৰু একত্ৰিশ দিন নিশা মই ডিষ্ট্ৰিক্ট হেড কোৱাৰ্টাৰসমূহত কটাইছিলো অৰ্থাৎ বা চাব ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ যি নহওক একত্ৰিশটা দিন মই অসমৰ বিভিন্ন জিলাত মই কটাইছিলো আৰু মোৰ এশ সাত বাৰ মই এই জিলাসমূহত গৈছিলো অৰ্থাৎ আঠাইশখন জিলালৈ মই গৈছিলো হাণ্ড্ৰেড ছেভেন টাইমছ মই গৈছিলো কোনোবা জিলাত এঘাৰ বাৰ কোনোবা জিলাত দহ বাৰ কোনোবা জিলাত চাৰিবাৰ হাণ্ড্ৰেড ছেভেন টাইমছ মোৰ আউটচাইড গুৱাহাটী ভিজিট হৈছিল মই দিল্লী ভিজিটক ইয়াত ৰখা নাই আৰু আঠাইছখন ডিষ্ট্ৰিক্ট মই কভাৰ কৰিব পাৰিছিলো আৰু অভাৰ নাইট ষ্টে আছিলে একত্ৰিশ দিন মোৰ সতীৰ্থ মন্ত্ৰী অতুল বৰা ডাঙৰীয়াৰ এশ দুটা ভিজিট হৈছিল আৰু তেওঁ ছাব্বিছখন জিলাক সামৰি লৈছিলে উৰ্খাও ব্ৰহ্মৰ এশ ছাপন্নটা ভিজিট হৈছিলে তেওঁ ওঠৰখন ডিষ্টিক সামৰি লৈছিলে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ ছিয়ান্নব্বৈটা ভিজিট হৈছিলে চৈধ্যখন জিলাক তেখেতে সামৰি লৈছিলে পৰিমল শুক্লবৈদ্যৰ এশ তেৰটা ভিজিত হৈছিলে তেত্ৰিশখন জিলাক তেখেতে সামৰি লৈছিলে কেশৱ মহন্ত ডাঙৰীয়াৰ এশ এঘাৰটা ভিজিত হৈছিলে আৰু পঁচিছখন জিলা তেওঁ ভ্ৰমণ কৰিছিলে ৰনোজ পেগুৱে এশ আঠত্ৰিশটা ভিজিট লৈছিলে আৰু তেওঁ ত্ৰিশখন জিলাক সামৰি ল'ব পাৰিছিলে অশোক সিংঘাল ডাঙৰীয়াৰ ট'টেল ভিজিট আছিলে আৰু তেওঁ ছাব্বিছখন জিলা কভাৰ কৰিছিলে যোগেন মহন ডাঙৰীয়াই এশ পঞ্চল্লিছটা দিন তেওঁ ভিজিট কৰিছিলে আৰু আঠাইশখন জিলা সামৰি লৈছিলে সঞ্জয় কিষাণ জিলা ভ্ৰমণত গৈছিল আৰু ঊনৈশখন জিলা তেওঁ সামৰি লৈছিলে অজন্তা নেওগ সাতাশী বাৰ জিলালৈকে গৈছিলে তেওঁ বিশখন জিলা সামৰি লৈছিলে পীযুষ হাজৰিকা দুশ ন বাৰ জিলা ভ্ৰমণলৈকে গৈছিলে আৰু তেওঁ চৌত্ৰিশখন জিলা সামৰি লৈছিলে বিমল বৰা ছিয়াশী বাৰ জিলা ভ্ৰমণত গৈছিলে ছাব্বিশখন পঁচিছখন জিলা সামৰি লৈছিলে নন্দিতা গাৰ্লোছা এশ চাৰিখন চাৰিবাৰ জিলা ভ্ৰমণ কৰিছিলে পঁচিছখন জিলা সামৰি লৈছে জয়ন্ত মল্ল বৰুৱা এশ একচল্লিশ বাৰ তেওঁ ভ্ৰমণ কৰিছিলে তেত্ৰিশখন জিলা সামৰি লৈছিলে মন্ত্ৰী ৰঞ্জিত দাসে দুশ তেৰ বাৰ ভ্ৰমণ কৰিছিলে বিভিন্ন জিলা একত্ৰিশখন জিলা সামৰি লৈছিলে এই গোটেই ডাটাটোৰ উদ্দেশ্যটো এইটোৱে যে আমাৰ কেবিনেট মন্ত্ৰীসকলে চেষ্টা কৰিছিল যাতে তেইছ বৰ্ষত আটাইবোৰ জিলা নহলেও এটলিষ্ট এইট্টি পাৰ্চেণ্ট ডিষ্ট্ৰিক্ট যাতে বছৰত ভ্ৰমণ হয় আৰু সেইকাৰণে আপোনালোকে দেখিব যে পঁচিছৰ তলত কাৰো ডিষ্ট্ৰিক্ট ভ্ৰমণ নাই টুৱেণ্টি ফাইভ প্লাছ প্ৰত্যেকজন মন্ত্ৰীয়ে জিলাসমূহত ভ্ৰমণ কৰিছে কিছুমানৰ ক্ষেত্ৰত অলপ নাম্বাৰটো জিলাত ভ্ৰমণ বেছি দেখুৱাইছে কাৰণ তেওঁলোকৰ নিজৰ গৃহ জিলা সমষ্টিও ইয়াত সন্নিৱিষ্ট হৈ আছে কিন্তু তথাপিতো সকলো মন্ত্ৰীয়ে টুৱেণ্টি ফাইভ প্লাছ আৰু আপ টু থাৰ্টি ফ'ৰলৈকে আমাৰ মন্ত্ৰীসকলে জিলা ভ্ৰমণ কৰিছে যোৱাবাৰ মোৰ যিটো একত্ৰিশ দিন মই বাহিৰত আছিলো বঙাইগাঁৱত মই তিনিদিন কটাইছিলো কাছাৰত মই এদিন ধুবুৰীত এদিন ডিব্ৰুগড়ত ছয় দিন ডিমা হাছাওত এদিন গোলাঘাটত তিনিদিন যোৰহাটত তিনিদিন মাজুলীত এদিন নগাঁৱত পাঁচদিন শোণিতপুৰত দুদিন তিনিচুকীয়াত চাৰিদিন আৰু ওদালগুৰিত এদিন যোৱা বছৰটোত আমি এছ পি আৰু ডি চি কনফাৰেন্সো আমি কৰিবলৈ সক্ষম হৈছিলো বিশেষকৈ আমি যদি চাব যাওঁ যে আমাৰ ডি চি কনফাৰেন্স তিনিখন হৈছিলে মে' মাহত তিনিচুকীয়াত সাতাইশ আৰু পাঁচ তাৰিখে গুৱাহাটীত आए हैं दुर्ग से हाँ जी घूमने आए हैं घूमने आए हैं दुर्ग से, जी दिल्ली घूमने आए हैं आसाम के बारे में सुना है आप लोगों ने जी जी आसाम गए हैं कभी गए हैं गुवाहाटी गया था गुवाहाटी गए हैं तो कामाख्या मंदिर नहीं सर मैं आप हम नहीं आप है। तो क्या जानते हैं आसाम के बारे में काजीरंगा आसाम के बारे में सर मैं सिर्फ जान देने गया था बाकी जानते जानते और नहीं नहीं जानते नहीं जानते।, जानते काजीरंगा के बारे में सुना है हाँ, पढ़ा, पढ़ा है मणिपुर मिजोराम मेघालय जानते जानते हैं हैं इसे बताइए लाचित बर्फुकन के नाम लाक्षित बर्फुकन का नाम सुना है आपने लाचित बर्फुकन जी नहीं तो नहीं सर नहीं सुना है उल्फा के बारे में जानते हैं उल्फा आसाम का जो उग्रवादी जो है न उल्फा संगठन जी जी, ओके जी बिहू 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 आसाम का जो वो, क्या बोलते हैं लोक नृत्य है आई लो, थिंक लो, लो, लोक नृत्य है आसाम का जी, जी, हाँ, जी, जी, जी बिल्कुल भी सही, भी भी सही, बिल्कुल सही सही बोला आपने, लोक नृत्य है हाँ। तो कुल मिला के आप लोग जानते हैं क्या भाई साहब क्या नाम है आपका तीस साहू खाती आप लोग जी जी छत्तीसगढ़ से आए हैं जी जी आसाम के बारे में सुना है आपने असम में काजी गंगा का एक उद्यान है जी जी बिल्कुल सही जी उसमें क्या एक जानवर है जो वर्ल्ड फेमस है बाधा सिंह है बारासिंगा बारासिंगा भी है लेकिन राइनो राइनो गेंडा हो है राष्ट्रीय पशु है वहाँ का राष्ट्रीय पशु राष्ट्रीय पशु है वो नहीं स्टेट स्टेट एनिमल स्टेट एनिमल पशु एनिमल राज्य पशु चलिए बहुत-बहुत धन्यवाद एंजॉय योर ट्रिप मैं हम लोग न्यूज़ 83 से हैं हम लोग भेजना हुई जी जी बिल्कुल न्यूज़ में आएगा हम हम लोग को बता देंगे है ना जी ये असली एक

এইসকল লোক গতিকে নিৰান্নব্বৈ শতাংশই লোক ৰেণ্ডামলি যাক সুধিলো তেওঁলোক অসমৰ বিষয়ে অৱগত নহয় ইণ্ডিয়া গেটৰ ইণ্ডিয়া গেটৰ সমীপৰ কৰ্তব্য পথ যি কৰ্তব্য পথত সমাগম হয় পৰ্যটকৰ পৰ্যটকৰ যথেষ্ট সমাগম ঘটে এই কৰ্তব্য পথত যি লোক যি লোক একত্ৰিত হয় দিল্লী ফুৰিবলৈ আহে তেওঁলোক দেখা পোৱা গ'ল অসমৰ বিষয়ে নিৰান্নব্বৈ শতাংশই অৱগত নহয় গতিকে ক'ৰবাত নহয় ক'ৰবাত আৰু পদক্ষেপ অসমৰ ৰাইজে চৰকাৰে ল'বলগীয়া আছে বা যিসকলে পাঠ্যপুথি প্ৰণয়ন কৰে তেওঁলোকে ল'বলগীয়া আছে বা পৰ্যটন বিভাগেও কিছু পদক্ষেপ ল'বলগীয়া আছে যাতে এওঁলোকে অসমৰ বিষয়ে অৱগত হয় অসমৰ বিষয়ে জানে বীৰপুষ লাচিত বৰফুকনৰ বিষয়ে জানে মই মোৰ সংগী কেমেৰা পাৰ্চন এজনৰ সৈতে আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ অসমৰ বিষয়ে কিমান জানে এই সুযোগত আজিৰ দিনটোত ডিচেম্বৰৰ ঊনত্ৰিছ তাৰিখ শীতৰে খেমে শীতৰে সেমেকা দিন অসমৰ বিষয়ে জনাতো অসমৰ বিষয়ে জনাৰ প্ৰয়োজনো আছে আৰু সেই তেওঁলোকে যাতে জানে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰো প্ৰয়োজন আছে আৰু কেৱল প্ৰয়োজনে যথেষ্ট প্ৰয়োজন আছে গেপ নাছিলে যে কোনোবা বন্ধ যাব ধৰ্ণা যাব আন্দোলন কৰিব তেওঁলোকৰ হাতত কোনো গেপ নাছিলে তেওঁলোকক এই চাৰিটা কাৰ্যসূচীয়ে সম্পূৰ্ণৰূপে গোটেই বছৰটোতে তেওঁলোকক ব্যস্ত কৰি ৰাখিছিলে যোৱা বছৰ এটা আমাৰ কাৰণে খুব গৌৰৱৰ মুহূৰ্ত আছিলে যে ভাৰতৰ একমাত্ৰ নমিনেশ্যন হিচাপে চৰাইদেউ মৈদাম ইউনেস্কো নমিনেশ্যনত যাব সক্ষম হৈছিলে আৰু ইয়াৰ আইকমছৰ ভিজিটো আমি সফলতাৰে সম্পূৰ্ণ কৰিব পাৰিছিলো যোৱা বছৰটো অসমৰ কাৰণে আৰু এটা মাইলৰ খুটা আছিলে যে আমাৰ ৰাজ্যখনত যোৱা বছৰটোত দুখন পিছ ৰেকৰ্ড সম্পন্ন হৈছিলে আৰু আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পিছত এঘাৰখন পিছ ৰেকৰ্ড আমাৰ ৰাজ্যখনত সম্পন্ন হয় আৰু যদি আমি এতিয়া পৰেশ বৰুৱা বা আলফাৰ এটা ফেকশ্যনক বাদ দিওঁ তেতিয়াহ'লে আজিৰ দিনত এক্টিভ মিলিটেণ্ট অৰ্গেনাইজেশ্যন অসমত শেষ হৈছে দ্য ইৰা অফ মিলিটেঞ্চি ইজ অ'ভাৰ বাই নাইণ্টি পাৰ্চেণ্ট আমি একৈশৰ পৰা তেইছলৈকে সমাপন কৰা চুক্তিবিলাক আছিলে কে এল এন এফ কে পি এল টি পি ডি চি কে ইউ পি এল এ এইখিনি কাৰ্বি বিদ্ৰোহী সংগঠন আছিলে আদিবাসী বিদ্ৰোহী সংগঠন আছিলে প্ৰায় পাঁচটা ডি এন এল ডি এন এল এ আলফা প্ৰটক এই গোটেইবিলাক ধৰি আমি যদি চাব যাওঁ যে এঘাৰখন পিছ ৰেকৰ্ড আমাৰ দিনত সম্ভৱ হৈছিলে আৰু ইয়াৰ আউটকাম আছিলে যে আমাৰ সম্পূৰ্ণ সময়ছোৱাত তিনি হাজাৰ আঠশ বিয়াল্লিছ গৰাকী উগ্ৰপন্থীৰ সৈতে জড়িত ব্যক্তি বা যুৱক যুৱতী ৰাষ্ট্ৰজীৱনৰ মূল সুঁতিলৈ উভতি আহিব পাৰিছিল অসমৰ বিত্তীয় দিশত এই বছৰটো অত্যন্ত পজিটিভ বছৰ আছিলে অসমৰ জি ডি পি দুহাজাৰ তেইছ চৌবিশ চনত আমি পাঁচ লাখ পয়ষষ্ঠি কোটি টকা স্পৰ্শ কৰিব পাৰিছো আৰু ইট ইজ এ আনপ্ৰেছিডেণ্টেড কাৰণ ইট ইজ ৰিফ্লেক্টিং ফৰ্টিন পইণ্ট ছেভেন পাৰ্চেণ্ট গ্ৰথ টুডে আছাম ইজ বিকামিং অলমষ্ট এ ইকনমিক পাৱাৰ হাউচ আৰু এই বছৰৰ যিটো আগতীয়া প্ৰজেক্টন জি ডি পিছ এই বছৰ উই হেভ অলৰেডি আৰু যিটো জি ডি পিৰ আগতীয়া অনুমান দুহেজাৰ চৌবিশ চনত ই গৈ ছয় লাখ আঠত্ৰিশ হাজাৰ কোটি টকা স্পৰ্শ কৰিব চাব্বিছ চনৰ আগতে আছাম ইকনমি উইল বি ক্ল'জ টু টেন লাখ ক্ৰ যিটো আমি দ্য ৱে উই আৰ প্ৰগ্ৰেছিং নাও দা আছাম ইকনমি ইজ পটেঞ্চিয়েলি আমি ধৰি লব পাৰোঁ যে ইট উইল বি চাম হুৰ ক্ল'জ টু টেন লাখ কোৰ আৰু আজিৰ দিনত উই আৰ অলৰেডি ইন ফাইভ পইণ্ট ছিক্স ফাইভ লাখ কৰ প্ৰজেকচন ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ ইজ ছিক্স পইণ্ট ফাইভ লাখ ক্ৰ এণ্ড ইফ উই এটুৱেণ্টি ফাইভ টুৱেণ্টি চিক্স অভাৰ ডেট এণ্ড টুৱেণ্টি চিক্স টুৱেণ্টি ছেভেন অন ডেট বাই এণ্ড অফ দিছ গভৰ্ণমেণ্ট উইল বি অলমষ্ট নাইন টু টেন লাক্স কৰ ইকনমি আছাম ইজ প্ৰগ্ৰেছিং হিউজ ইন এ যদি আমি সেই ধৰণে আমি গৈ থাকো আৰু এটা বস্তু আমি দেখা পাইছিলো যোৱা বছৰটোত যে ইণ্টাৰ্নেল ৰেভিনিউ কালেকশ্যন বিকজ ডেট রিফ্লেক্ট দ্য ভাইব্রেন্সি অব এ ইকনমি ভারত সরকার আমি কিবা টকা পাইছো ডেট ইজ এ ডিফারেন্ট থিং বট দ্য ইন্টারনেল রেভিনিউ বয়েন্সি ইন্ডিকেট করে যে কিমান কি আছিলে যোৱা বছৰ আমাৰ টেক্সেশন এক্সাইজ ট্রান্সপোর্ট লেন্ড রেভিনিউ ফরে এন্ড আডার নন টেক্স আমি যদি গোটেখিনি আমি দেখা পাওঁ দেন উই হেভ এচিভ এইটিন পাৰ্চেণ্ট টেক্স বয়েঞ্চি হুইচ ইজ এগেইন আনপ্ৰেছিডেণ্টেড দুহেজাৰ বাইশ তেইছত আছিলে আপ টু এপ্ৰিল নৱেম্বৰ আমি এপল টু এপল কম্পেৰিজন কৰিছো আপ টু নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰীত আছিলে টেক্স ৰেভিনিউ ছিক্সটিন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড থাৰ্টি ওৱান ক্ৰ ইন দ্য ছেইম সময়ছোৱাৰ ভিতৰত এইবাৰ অসমৰ ছফাৰ কালেকশ্যন অফ টেক্স ইজ নাইনটিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্সটি এইট ক্ৰ যদি আমি মাৰ্চলৈকে যাওঁ ইউজুৱেলী টেক্স কালেকশ্যন গেট এ স্পীড ইন দ্য লেটাৰ ফ'ৰ মান্থেন ইন যদি প্ৰথম অৱস্থাতে চাওঁ ইনিচিয়েল আপ টু নৱেম্বৰ উই আৰ শ্বয়িং এইটিন পাৰ্চেণ্ট গ্ৰোথ ইন আৱাৰ টেক্স কালেকশ্যন হুইটছ ইজ এগেইন ৰিফ্লেক্ট দ্য পিছফুল চিটুৱেচন শান্তিৰ পৰিৱেশ যে মানুহে ব্যৱসায় বাণিজ্য বিভিন্ন ধৰণৰ কাম কাজত নিজক লিপিবদ্ধ কৰিছে আৰু এটা খুব লেণ্ডমাৰ্ক হৈছিলে আমাৰ যোৱা তিনি বছৰত অসমত আমি ৱৰ্ল্ড বেংক জাইকাৰ এ ডি বি এই সকলোৰে পৰা যাৰ নেকি নব্বৈ শতাংশ লোন আমি ঘূৰাব নালাগে মাত্ৰ তেইছ টেন পাৰ্চেণ্ট আমি লোন ওভতাই দিব লাগে দ্য টেল ইনভেষ্টমেণ্ট ফ্ৰম এক্সটাৰনেলিডেড প্ৰজেক্ট নাও তাত ফিফটি এইট থাউজেণ্ড ক্ৰ'জ অৰ্থাৎ আঠাৱন্ন হাজাৰ কোটি টকাৰ প্ৰজেক্ট আমি অনুমোদন পাই কাম কৰিছো গুৱাহাটী নৰ্থ গুৱাহাটী ব্ৰীজ পলাশবাৰী শুৱালকুছি ব্ৰীজ থ্ৰী থাউজেণ্ড চ'লাৰ পাৱাৰ ডিমা হাছাও জিলাৰ বাবে চাৰি হাজাৰ কোটি টকাৰ পথ নিৰ্মাণ বিভিন্ন আঁচনিৰ জৰিয়তে গুৱাহাটীৰ পানী যোগান প্ৰকল্প চ' যোৱা তিনি বছৰত ট'টেল চেংচন প্ৰজেক্ট ইজ ফিফটি এইট থাউজেণ্ড ক্ৰৰ্ছ হুইচ ইজ এগেইন এ আনপ্ৰেছিডেণ্টেড